নমস্কাৰ জেআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম পুলিচত খালী হোৱা 943টা পদৰ সম্পৰ্কত। এই পদসমূহৰ ইতিমধ্যে অনলাইন হৈ আছে আৰু 22 ফেব্ৰুৱাৰীলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব। এই পদসমূহৰ ভিতৰতে চাফাই কৰ্মীৰ সকলোতকৈ বেছি পদ ওলাইছে। এই চাফাই কৰ্মীসকলক কেনেকৈ নিযুক্তি দিয়া হ'ব, অৰ্থাৎ সিলেকশ্যন প্ৰচেছটো কি হ'ব, আপোনালোকে কেনেকৈ প্ৰিপেৰেশ্যন চলাব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। প্ৰথমতে চাওক চাফাই কৰ্মীৰ পদ কিমান ক'ত খালী হৈ আছে। চাফাই কৰ্মচাৰীৰ 483টা পদ অসম পুলিচত খালী আছে। 57টা পদ খালী আছে ডাইৰেক্টৰেট অফ ডিফেন্স এণ্ড হোম গাৰ্ডছত, আৰু 13টা পদ খালী আছে ফায়াৰ এণ্ড এমাৰ্জেঞ্চি ছাৰ্ভিচত, আৰু 6টা পদ খালী আছে প্ৰিজন ডিপাৰ্টমেণ্টত, আৰু 28টা পদ খালী আছে ছুইপাৰ আণ্ডাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টত। পে স্কেল আপোনালোকে প্ৰথমতে চাই লওক। 12,000 টকাৰ পৰা 52,000 টকাৰ ভিতৰত পে স্কেল হ'ব। পে বেন 1 হয় আৰু গ্ৰেড পে হ'ব 3,900 টকা। এতিয়া এই পদসমূহৰ বাবে আপোনালোকে যদি অনলাইন কৰিম বুলি ভাবিছে আৰু এতিয়াও যদি কৰা নাই, তেতিয়াহ'লে 22 ফেব্ৰুৱাৰীৰ ভিতৰত আপোনালোকে অনলাইন কৰিব লাগিব। ইতিমধ্যে 8 তাৰিখৰ পৰা অনলাইন হৈ আছে। এতিয়া এই পদসমূহৰ বাবে আবেদন কৰোঁতে আপোনালোকে কোনো ধৰণৰ ফিজ ভৰিব নালাগে। এই পদসমূহত 10% মহিলাসকলৰ বাবেও ৰিজাৰ্ভেশ্যন থাকিব। ইলিজিবিলিটি ক্ৰাইটেৰিয়া আপোনালোকে চাওক। নেশ্যনেলিটি যিহেতু ইণ্ডিয়ান চিটিজেন হ'বই লাগিব, আৰু আপোনালোকে অসমীয়া ভাষাটো ধুনীয়াকৈ ক'ব পাৰিব লাগিব। লগতে বয়স আপোনালোকৰ 18ৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। ৰিলেক্সেশ্যন থাকিব। যদি আপুনি SC, ST, প্লেইন বা ST হিলছৰ হয়, তেতিয়াহ'লে 5 বছৰ ৰিলেক্সেশ্যন পাব, অৰ্থাৎ আপুনি 45 বছৰৰ ভিতৰত হ'লেও এপ্লাই কৰিব পাৰিব। আৰু 3 বছৰ ৰিলেক্সেশ্যন থাকিব OBC, MOBCৰ কাৰণে। এতিয়া এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। যদি আপুনি মিনিমাম 6 পাছ কৰিছে, তেতিয়াও আপুনি এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। কিন্তু মেক্সিমাম যদি আপুনি হায়াৰ ছেকেণ্ডেৰীতকৈ বেছি পঢ়া, তেতিয়াহ'লে এই পদসমূহৰ বাবে এপ্লাই কৰিব নোৱাৰে। অৰ্থাৎ ক্লাছ 6, 7, 8, 9, 10, 11, 12 এইকেইটা পাছ কৰা সকলোৱে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। আপোনাৰ ডিপ্ল'মা কোৱালিফিকেশ্যন আপোনাৰ লাগিব। সেইখিনি হ'ল ট্ৰেইনিং চাৰ্টিফিকেট এখন আপোনাৰ থাকিব লাগিব, যিখন চাৰ্টিফিকেট SSCয়ে আপোনাক দিব লাগিব, আৰু সেই চাৰ্টিফিকেটখনৰ বাবে আপুনি 5 মাৰ্ক পাব। অৰ্থাৎ ছেক্টৰ স্কিল কাউন্সিলৰ পৰা আপোনাৰ ট্ৰেইনিং চাৰ্টিফিকেট এখন থাকিব লাগিব, যিখনৰ বাবে আপুনি 5 মাৰ্কছ পাব। ইয়াৰ উপৰিও যদি আপোনাৰ SSC চাৰ্টিফিকেট নাথাকে, তেতিয়াহ'লে আপুনি মিনিমাম এবছৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ থকা এখন চাৰ্টিফিকেট দিব লাগিব। সেই চাৰ্টিফিকেটখন NGO, মিউনিচিপেলিটি ব'ৰ্ড বা গভ ডিপাৰ্টমেণ্টৰ যিকোনো ডিপাৰ্টমেণ্টৰ পৰা সেই চাৰ্টিফিকেটখন আপুনি উলিয়ালেই হ'ল, আৰু সেই চাৰ্টিফিকেটখন থাকিলেও আপুনি 5 মাৰ্ক পাব। এতিয়া ফিজিকেল ষ্টেণ্ডাৰ্ডখিনি আপোনালোকে চাওক। হাইট আপোনালোকৰ মেল কেণ্ডিডেট হ'লে হ'ব লাগিব 160 চেণ্টিমিটাৰ আৰু ফিমেলৰ 150 চেণ্টিমিটাৰ। আৰু যদি ST হিলছৰ হয় বা ST প্লেইনৰ হয়, তেতিয়াহ'লে আপোনালোকৰ মেল কেণ্ডিডেটৰ 158 চেণ্টিমিটাৰ আৰু ফিমেল কেণ্ডিডেটৰ 147.5 চেণ্টিমিটাৰ। লগতে চেছ চাওক। অনলি ফৰ মেল কেণ্ডিডেট। জেনেৰেল, OBC, MOBC, SC, ST, Pৰ বাবে নৰ্মেলত 80 চেণ্টিমিটাৰ আৰু এক্সপাণ্ডেড কৰিলে 85 চেণ্টিমিটাৰ, আৰু ST হিলছৰ বাবে 77 চেণ্টিমিটাৰ নৰ্মেল আৰু এক্সপাণ্ডেড কৰিলে 82 চেণ্টিমিটাৰ। এতিয়া ৱেইটটো আপোনালোকৰ যিহেতু হাইট আৰু এজ এই দুটাৰ প্ৰপ'ৰ্চনেটলি ৱেইটটো লোৱা হয়, সেইটো মেডিকেল ষ্টেণ্ডাৰ্ডত আপোনালোকৰ চোৱা যাব। আৰু ফিজিকেলি ফিট আপোনালোক হ'বই লাগিব, লগতে পজিটিভ এটিটিউড এটা থাকিবই লাগিব, অৰ্থাৎ কামৰ প্ৰতি আপোনাৰ ধনাত্মক দৃষ্টিভংগী থাকিবই লাগিব। গতিকে এইখিনি আপোনালোকৰ চোৱা হ'ব। মেডিকেল ষ্টেণ্ডাৰ্ড আপোনালোকৰ যিহেতু চোৱা হ'ব, আই চাইট চোৱা হ'ব। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব? যদি এতিয়াও এপ্লাই কৰা নাই, তেতিয়াহ'লে আপোনালোকে www.slprbassam.in গৈ এপ্লাই কৰিব পাৰে। আৰু পাছপৰ্ট চাইজ ফটোগ্ৰাফ আপোনালোকে লগত লৈ যাব, আৰু অন্যান্য যিখিনি লাগে সেইখিনি আপোনালোকে এই ন'টিফিকেশ্যনখনত চাব। ছিগনেচাৰ আপোনালোকে দিব লাগিব ব্লেক আৰু ডাৰ্ক ব্লু ইংকৰ জৰিয়তে। ডকুমেণ্টছ কি লাগিব চাওক। এডমিট আপোনালোকৰ যিহেতু প্ৰুফ এজৰ চাৰ্টিফিকেট লাগিব, গতিকে এডমিট কাৰ্ড, চাৰ্টিফিকেট অফ HS এক্সামিনেশ্যন বা যি পঢ়িছে আপুনি তাৰ চাৰ্টিফিকেট দিব লাগিব। লগতে বাৰ্থ চাৰ্টিফিকেটো দিব লাগিব। তাৰপাছত
যদি আপুনি ক্লাছ 6 পাছ তেতিয়াহ'লে 6 পাছ চাৰ্টিফিকেট আপোনালোকে দিব লাগিব আৰু লগতে আপোনালোকৰ যি ডিপ্ল'মা সেই ডিপ্ল'মা কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেটো আপোনালোকে দিব লাগিব সিলেকশ্যন প্ৰচেছটো চাওক প্ৰিলিমিনেৰী ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰথমতে থাকিব ডকুমেণ্ট ভেৰিফিকেশ্যন যিহেতু আপোনালোকৰ কৰিব নেক্সট আপোনালোকৰ ইম্পৰ্টেণ্ট হ'ল ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু প্ৰিলিমিনেৰী মেডিকেল চেকআপ নেক্সট আহিলে ট্ৰেড প্ৰফিচিয়েঞ্চি টেষ্ট অৰ্থাৎ আপোনালোকৰ চিলেকশ্যন প্ৰচেছত ডাঙৰ কথাটো হ'ল কি ৰিটুন টেষ্ট নাথাকে ইয়াত অকল ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট চোৱা হ'ব প্ৰিলিমিনেৰী মেডিকেল চেকআপ কৰিব আৰু ট্ৰেড প্ৰফিচিয়েঞ্চি টেষ্ট চোৱা হ'ব এতিয়া ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত যদি আপুনি পাছ কৰে মেডিকেল চেকআপটো আপোনালোকক কৰিবই লগতে ট্ৰেড প্ৰফিচিয়েঞ্চি টেষ্ট আপোনালোকক চোৱা হ'ব আৰু ফাইনেল মেৰিট লিষ্টত মাৰ্কছ থাকিব 50 সেই 50 ভিতৰত আপুনি যদি 33% পায় তেতিয়াহ'লে আপুনি এই পৰীক্ষাত উত্তীৰ্ণ হৈছে বুলি ধৰি লওক অৰ্থাৎ আপুনি সিলেকশ্যন পাইছে ইয়াত এটা গুৰুত্বপূৰ্ণ কথা আছে চাওক যিসকলে ট্ৰেডিশ্যনেলি এই সাফাই কৰ্মচাৰী হিচাপে কাম কৰি আছে তেওঁলোকক 25% মাৰ্কছ ইণ্টাৰভিউত বেছিকৈ দিয়া হ'ব অৰ্থাৎ 25% মাৰ্কছ এক্সপিৰিয়েঞ্চ বেচিছত পাই যাব গতিকে যিসকলে এই কামটো ইতিমধ্যে কৰি আছে তেওঁলোকৰ বাবে এই চাকৰিটো পোৱাত অতি সহজ হ'ব গতিকে এইখিনি হ'ল সিলেকশ্যন প্ৰচেছ যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰাৰ কথা ভাবিছে তেতিয়াহ'লে অতি সোনকালে আবেদন কৰক যিহেতু ইয়াত ৰিটুন টেষ্ট নাই আৰু আপোনালোকৰ ফিজিকেল ফিটনেছৰ ওপৰত ভিত্তি কৰিয়ে যিহেতু আপোনালোকক নিযুক্তি দিয়া হ'ব গতিকে আপোনালোকে এই পদসমূহৰ বাবে অতি সোনকালে আবেদন কৰিব পাৰে আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে আগবঢ়াইছোঁ যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব ধন্যবাদ